guys, welcome to my channel Unas Diary. আজি মই কেইটামান পুলি ৰুইছো মানে ইনডোৰ প্লান্ট ঘৰৰ ভিতৰত যিবোৰ ৰাখিব পাৰি বাহিৰতো হয় বাৰু এইবিলাক ইনডোৰ আউটডোৰ দুটাতে কিন্তু মানে ইনডোৰত বহুত ভাল হয় মানে সানলাইট কমকে লাগে বা ইমান মানে বেছি আৰু পটি কৰি থাকিব নালাগে তিকে মই পুলি কেইটা দেখাও আপোনালোকক আৰু কেনেকৈ ৰুইছো কেইটামান মই আইডিয়াও দিম মানে হ্যাঙ্গিং প্লান্ট হ্যাঙ্গিং কেনেকৈ কৰিব পাৰি মানে ধৰক বটল বা আপোনালোকৰ খালি কন্টেইনাৰ থাকে যিকোনো ৱাষ্টেজ প্ৰডাক্টেদি আপুনি মানে ফুলৰ পুলি কেইটা লগাব পাৰে ঘৰত বহুত ধুনীয়াকৈ সজাব পাৰিব ঘৰ তিকে ভিডিওটো ষ্টাৰ্ট কৰো অলপ এক মিনিট মই এটা কথা ক'ব পাহৰি গৈছো মানে মই যিকেইটা মানে আইডিয়া দিম এটা বহুতে জানেই বহুতে কৰিছে ঘৰত মানে বৰ্তমান ট্ৰেন্ডিঙতে আছে এটা আইডিয়া মই যেহেতু বনালো এইকেইটা আপোনালোকক দি দিলোঁ আৰু যিকেইটা নাজানে এইবিলাকে চাই ল'ব পাৰিব আৰু মই যিকেইটা প্লান্ট লগাইছোঁ মানে কি পুলি লগাইছোঁ এইকেইটা চিনি পাবই আপোনালোকৰ ঘৰত ওচৰে পাজৰে থাকেই আৰু নাথাকিলেও নাৰ্চাৰীৰ পৰা লৈ আহিব পাৰিব ইমান বেছি দামো নলয় আৰু এটা কথা কওঁ যে মই ইমান বেছি মানে আৰু বিশেষজ্ঞ নহয় আৰু এইবিলাক পুলিৰ ওপৰত বা কেনেকৈ ৰুব লাগে যিখিনি জানো সেইখিনিৰে মই মানে কিছুমান কৰি থাকোঁ আৰু ঘৰতে মই মানে দেখুৱাম মই ভিডিঅ'ত কেইটামান ঘৰত আগতে লগাইছিলোঁ 14 দিনমান হৈ গ'ল যিকেইটা ক্ৰটন প্লেণ্টৰ মানে লিফ ভিডিঅ'টো অফ হৈ গ'ল তাতে স্পেচ একদম নাই মোৰ মোবাইলত একদম মানে ইমান যে দিগদাৰ হৈছে ক'ত দিছিলোঁ ক্ৰটন প্লেণ্টৰ লিফ মই মানে কেইটামান ক্ৰটন প্লেণ্টৰ পাত লগালোঁ মানে পানী দি থৈছোঁ ৰোৱা বুলি ক'ব নোৱাৰি মাটি নহয় যেতিয়া পানীতে দি থৈছিলোঁ বটল এটা কাটি তাৰে আধাত পানী দি তাতে সেনেকৈ থৈ দিছোঁ যিহলৈ হ'ব পাৰে সেইটোৰ পাতৰ মোৰ 14 দিনত শিপা ওলাই গৈছে যি ভাল লাগিছে মানে শিপাকেইটা দেখি মানে মই ফাৰ্ষ্ট এনেকুৱা কৰি পোৱা নাই ফাৰ্ষ্ট টাইম কৰিছোঁ আৰু তাৰপিছত মই মানে একদম ৱেইট কৰি আছোঁ কেতিয়া মানে শিপাকেইটা ওলাব যেতিয়া শিপা ওলোৱা দেখিছোঁ ন কি ক'ম আপোনালোকে নিজে কৰি চালে গম পাব বহুত মানে ভাল লাগে গতিকে চাওক ভিডিঅ'টো কেনেকুৱা কি মানে হেৰি কৰিছোঁ দেখাবলৈ চেষ্টা কৰিছোঁ মানে মোৰ ভিডিঅ' কৰা মানুহো নাছিল ভণ্টি ভাইটি স্কুলত গ'ল কলেজত গ'ল গতিকে মোৰ অকণমান দিগদাৰ হ'ল ভিডিঅ'টো প্ৰথমৰ পৰা একদম ডিটেইলছত কৰাটো পিছত সিহঁতে আহিলে যিখিনি কৰিব পৰা গ'ল সেইখিনি কৰিলোঁ বাৰু চাওক ভিডিঅ'টো চালে গম পাব আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব লগতে মোৰ চেনেলটো যদি নতুনকৈ চাইছে ছাবস্ক্ৰাইব কৰিব আৰু যদি আগতে চাইও ছাবস্ক্ৰাইব কৰা নাছিল ছাবস্ক্ৰাইব কৰি দিব গতিকে আৰম্ভ কৰোঁ ভিডিঅ'টো অলপ So blue, me pressing through. I can't forget the day we met. Your smile so bright, it made me swoon. Our love is like a summer's day, hot and endless in a magic way. Whenever I see you, all I can think is my summer love. Been waiting for you, my love. My summer love. Been waiting for you, my love. I can't forget the day we met. You looked so fly in your red Corvette. Your hair, your look, your everything. When I see it all, I knew that you were mine. I'm in love with your hair, your lips, your silhouette in the moonlight shine. With my love, you won't ever be alone. My summer love, been waiting for you, my love. Completely a fool, been waiting for you, my love. Head over heels, I'm blinded by what I feel. My love is forever yours. You have my heart, you have my soul, you have my whole, you have my control. Love me tender, love me sweet, with you I know that I'm complete. I'm in love with the summer's day, for you I'd give my life away. Never leave me, never let me go, my summer love. Been waiting for you, my love. My summer love, been waiting for you, my love. My love is forever yours. Forever yours, my love is forever yours. 'Cause
forget the day we met. Your eyes so blue, me pressing through. I can't forget the day we met. Your smile so bright, it made me swoon. Our love is like a summer's day, hot and endless in a magic way. Whenever I see you, all I can think is my summer love. Been waiting for you, my love. My summer love. Been waiting for you, my love. I can't forget the day we met. You looked so fly in your red Corvette. Your hair, your look, your everything. When I see it all, I knew that you were mine. I'm in love with your hair, your lips, your silhouette in the moonlight shine. With my love you won't ever be alone. My summer love, been waiting for you, my love. Completely a fool, been waiting for you, my love. Head over heels, I'm blinded by what I feel. My love is forever yours. You have my heart, you have my soul. You have my whole, you have my control. Love me tender, love me sweet. With you I know that I'm complete. I'm in love with the summer's day. For you I'd give my life away. Never leave me, never let me go. My summer love, been waiting for you, my love. My summer love, been waiting for you, my love. My love is forever yours. Forever yours, my love is forever yours. এইকেইডাল মই পানীতে দি থোৱা আছিলে, বহুত দিন হ'ল, আগতকৈ ডাঙৰ হৈছে, নতুন নতুন পাত ওলাইছে। আৰু মই ইয়াত বিভিন্ন ধৰণৰ পেলনি যোৱা বটল, ঠেনু ভাঙি যোৱা কাপ এইবিলাক ইউজ কৰিছোঁ। চব বস্তু ইউজ কৰক, পেলাই নিদিব, ইউজ কৰিব চব বস্তুৰে। আৰু এইডালো এলগনিমা হয়, বেলেগ প্ৰজাতিৰ। এইটো মই এটা কাপত দি থৈছোঁ পানীত। আৰু এডাল স্নেক প্লেণ্টডাল বহুত সোনকালে গ্ৰ' হয়, মাটিত হওক বা পানীতে হওক। আৰু এইডাল ক্ৰটনৰ পাত, ইয়াৰে ধুনীয়াকৈ শিপা ওলাইছে। আপোনালোকে পাৰিলে অকণমান পোহৰ পৰা ঠাইত, ইনডাইৰেক্টলি পোহৰ পৰা হ'লেও ঠাইত ৰাখিব, তেতিয়া প্লেণ্টবোৰ সোনকালে গ্ৰ' হয়। যিমান যে ক'লেও অকণমান হ'লেও পোহৰ লাগিবই দিয়কচোন। আৰু এইডালো মই মানি প্লেণ্ট বনাইছিলোঁ হেঙিং টাবত। আৰু এইকেইডাল আজি ৰোৱা এলগনিমা আৰু পাতে গজা বা দুপৰ টেঙা। ইয়াতে মাটি অকণমান কম হ'ল, দিব লাগিব। মোৰ ভিডিঅ'টিত কেইটামান পাৰ্ট স্কিপ হৈ গ'ল, আপোনালোকে গম পাইছে নিশ্চয়। মোৰ কণ্টেইনাৰত যিকেইটা পুলি লগাইছিলোঁ সেইকেইটা ভিডিঅ' কৰা নহ'ল। তাৰ ভিতৰত নিশ্চয় বুজি পাইছে চাগে কেনেকৈ কৰিছোঁ। আৰু শেষত দুটিমান কথা ক'ম। যদিও বা এই পুলিকেইটা একদম কম পোহৰত গ্ৰ' হয়, তথাপিতো একদম আন্ধাৰ কোঠাত, পোহৰ নপৰা কোঠাত মৰহি যোৱাৰ চান্সটো থাকে। সেয়েহে যদি আপোনাৰ ৰুমত পোহৰ নপৰে অলপো, তেতিয়াহ'লে পুলিকেইটা মাজে সময়ে নি ৰ'দত বা পোহৰত উলিয়াই দিব। তেতিয়া পাতকেইটা সতেজ হৈ থাকিব, পুলিকেইটা সতেজ হৈ থাকিব আৰু নতুনকৈ গ্ৰ' হোৱাটো সহায় কৰে। গতিকে আপোনালোকেও ট্ৰাই কৰি চাব। ইনডোৰ প্লেণ্টবিলাক বহুত ভাল লাগে। নিজৰ ৰুম, নিজৰ কোঠাটো, নিজৰ ঘৰখন সজাওক। বেছি কষ্টৰ দৰকাৰ নাই, বেছি লাগি থাকিব নালাগে, একদম ইজিলি হৈ যায় চবখিনি। মই এইখিনিয়ে লগাইছোঁ নতুনকৈ আৰু লগাম বুলি ভাবি আছোঁ। ময়ো বৰ বিশেষ একো নাজানোই গোটেইখিনি আৰু ইমানখিনি। যিখিনি জানো সেইখিনি আপোনালোকক দেখুৱালোঁ আৰু ময়ো সেইখিনি কৰিছোঁ। যদি কিবা ভুল দেখা পাইছে বা পৰামৰ্শ দিব খোজে, দিহা পৰামৰ্শ দিব খোজে, মোক নিশ্চয় জনাব। আজিৰ ভিডিঅ'টি মোৰ এইখিনিয়ে আছিল। যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। মই ডিম্পীয়ে আজিলৈ আপোনালোকৰ পৰা বিদায় লৈছোঁ। আকৌ লগ পোৱাৰ আশাৰে বাই বাই।